দিনটো যিহে গৰম পৰিছে এই আবেলি সময়ত মোৰ বহুত বেছি ভাল লাগে আৰু প্ৰাচীহত স্কুলৰ পৰা আহি অকণমান শুলে এতিয়া ওপৰলৈ আহিছে আৰু হাতত দেখিছেনে সেয়া হৈছে চিপছ আৰু প্ৰিন্সি হাতত টিফিনটা লৈ আহিছে ময়ো গৰমত বিচনীখন মাৰি এনেকৈ বহি আছোঁ আৰু গৰমত বিচনী মৰা মজাটোৱে বেলেগ নহয় জানো এতিয়া হ'ব চিপছ পাৰ্টি প্ৰাচীয়ে ক'লে যে মা তুমিও পেকেট খোৱা আৰু মোৰ ভাগত যেতিয়া এপেকেট পৰিলে ৰৈ থকাৰনো কি দৰকাৰ নহয় জানো কেতিয়াবা সিহঁতৰ ভাগৰে এপিচ দুপিচ দিয়ে আজি মোৰ ভাগত যেতিয়া এপেকেট পৰিলে মই আৰু ৰৈ থকা নাই এতিয়া চিপছ ফালিলোঁ এতিয়া চবেই আমি খাবলৈ লৈছোঁ এয়া আমাৰ চিপছ পাৰ্টি চলি আছে চিপছ খোৱাৰ পিছত এতিয়া পেটটো ঠাণ্ডা কৰিবলৈ লৈছোঁ আৰু প্ৰিন্সে যে আনিছিলে টিফিনটো তাত আছিলে তৰমুজ এতিয়া আমি গোটেইকেইটাই তৰমুজ খাইছোঁ তৰমুজ খাই এতিয়া পেটটো ঠাণ্ডা পেলালোঁ আৰু অকণমান খোজকাঢ়িছোঁ প্ৰাচীয়ে মই এয়া খোজকাঢ়ি আছোঁ আৰু প্ৰিন্সে এইফালে দেখিছেনে চটৰ ওপৰত বালিবোৰ লৈ খেলি আছে আগতে সৰুতে আমিও বালি খেলিছিলোঁ এনেকৈ আবেলি সময়তো প্ৰাচীহঁতৰ লগত কটাই বহুত ভাল লাগে আজিৰ মিনি ব্লগটো মোৰ ইমানেই আজিলৈ আহোঁ বাই।